네. 그게 뭐 맞다서 했어. 소리 많이 했어. 엄마, 이제 당월 맞았다 했어. 엄마, 무슨 말 그런 거였어. 엄마, 무슨 말 그런 거였어. 맞았어. 가요, 그럼 나 뭐 마우리알로라 그랬어. 마우리알로라. 뭐 가요, 나 그럼. 그래서 뭐 이태리 호르메 아세. 이태리 내가 뭐 그랬어. 프렘 가요. 또 저기 뒤에 봐도 데리게 된 곳에 데리게 된 곳에 두 바. 데리 뭐로 기아 밤데 누마 어차피 뭐 정말 그 미국 무슨 그래서 너 호르스 나 그렇게 따로 지 하이스디야 항상 가서 만디 이거 내가 보내 있으면 데리게 올려 뭐로 힘데 보통 뭐 발코나이로 빈다 고 생각하라 그럼 저거는 타가자니 형 많이 죽네 내가 너무 엄청 꿈에 택이디야 야티 티나 바질려 딱해 모난 뿌리 꿈에 딱해 모난 뿌리 오 빈다 이스라나 모는 키니컴 키니컴 제 발바이 성모 그래서 그래서 마에 고생 락기 빠헬리 에반 녹말이 혼 타기바 농디야 타기바 나라 그래서 마에 고생 엘라 엘라 해캄 보이 타기비 아미 타이벨 만 아니 뭐 파도 일이 배안 빠디야 뭐 나할이 배 빠요 왜 내가 세 플랜이 고마라에 빠이 코디야 이 칼틴 소도 같이 숨어 모터 바퀴 아라 아직 무슨 바바 숨 저번에 이제 감 놓고리 어 아야 나 아직 또 그러나 에딘데 감 놓고리 버텼대 어 힌다 놓고리 저번에 그거 하라네 어 힌다 할이 놓고리 놓고 자서 스님에 그 바바 코송게 바바 코송세로 엄마 뭐니는 좀 할고 나이나 할래기 이건 할래기 무슨 뭐 그래서 그 티가 이제 된디요 그래서 좀 와서 티바 고보 뭐 물론 밟았어 언더 혼이 티 밟았어 너 고바트 레이브네 그래서 나 마이리 마이 할세 다리 포르웨스 바바 이게 뭐 디바네 미스터 데모 있잖아 나게 돼 지타 디비티 잘럼 내고 소나 너 혹사 코타로 너 고바트 라이브 나 카론 딜러 코마 타카나 딜러 코마 타카 이간에 아밀 카네요 아밀 카노 아밀 카노 간토요 두 메나 딜 메테라 딜 알라 메나 딜 두 메나 딜 메테라 딜 알라 메나 딜 이토 간토 켈라 이마도 니라 아밀 카노 간토 পসাকে দে জহিসা গলা হে ভাল পাই ও জহিসা গলা ও হ্যালো ইতা দে হ্যালো আমার কারণ এত ভাল পা হ্যাঁ আমি কেন হে ভাল পা নকরে সিনেমা কোন কথা শুনে রো কি মানে একলে হাম একলে তুম আমেরিকানা কপি করছে আর ন জহিসা গলা আসলে অ্যাক্টিং আমেরিকানা কপি করে আমি এখানে বলে হো আটাই কো জেন্টলম্যান বলে হ্যাঁ কি তামে টেক টেক সিগারে এনেকা সই এ আর সই সাবলা থাকে না হ্যাঁ ইটা হি তা মানে একচুয়ালি বিয়ার ভাল মানু দিয়া মুসলমান হলে একচুয়ালি ভাল মানু যে জাতি নহক ন ভাল মানু হলে ভাল মানু হই দিকে জেন্টল আটাই কো জেন্টল বলে হিসিন মে ভিতর এ কেনে ডিসিপ্লিন ডিসিপ্লিন ও ডিসিপ্লিন ওলিয়া জেন্টল লেখা তার সিন মে সাবিস ন মুজি ভাল ভাল কেলা বিদ্যা দিয়া সাউ সিনেমা মো তো ভাল লাগে মা কসম সে আমি কানো ও বাবারে মুসলমান কিন্তু ভাল লাগে জেন্টেল জহিসা ওরা কিন্তু ভাল পাইতো এদিন কলগেট দেখছে গেছে চলে গেছে আমি এখানে জহিসা বলাই হো কলগেট তো খানিকে কটাই মুখত খানি দিছে তারপরে হি এনেকা এনেকা কয় গাড়ি রখি থাকে জহিসা হলে অসল তারমানে জহিসাওয়ালা ভাল পাই হো ভাল পাই তারপিছত সি ভাল নোপোৱা ৰকমকে থাকে তাৰমানে কবাত একেলগে উঠি যাব টেক্সি গাড়ী এখন যাই থাকিছে তাৰপিছত জহিসাওয়ালা খং উঠি গল কলগে আনিকে মুখতে খানি দিছে তাৰপিছত আমি এখানে কৈছে আৰু তাৰপিছত হা মে তুমি প্যাৰ কৰা আহোঁ একেলগে আৰু পোৱা পাৰা যায় কাকো মোক কবাত উঠিছে আচ্ছা ভাল পাবি আৰু বিদ্যা দিয়া এরকম হে প্রেমী ন দেহৰ প্রেমী নিজৰ প্রেমী দেহৰ প্রেমী নিজৰ প্রেমী প্রেমী বিদ্যা দিয়া তাৰ চিনেমা চালিও বিদ্যা মোৰ বহুত ভাল লাগে সঁচাকে আমি খানো যিবিলাক চিনেমা হেল্ল' মা কচোন চে বহুত ভাল লাগে এবাৰে অম্মা কাছে কিনে পইচা কিনে কিন্তু গধূলাহে পাম কি নাপাম নিৰঞ্জন দাদা আহিছে যদি পাম কালি পাঁচশ মই কিমান 3000 আগৰ সপ্তাহৰ 700 টকা আৰু একদিনৰ যদি 300 টকা হয় 10 দিনৰ 3000 টকা হয় নহয়
সেইগেলা মোক 1800 টকা নিকছে দিয়া পখরা কাও জানি হোক তারপর মোক পখরা গাও তো পখরা গাও মই মানে কাম করছ 1800 হে হিসাব দিছে তাহলে বাকি কি নি খাবো না কি খাবো নহয় বারে এদিনর খাক না নো এদিনর খাক আপনি একেলগে খাং না একচুয়ালি বিয়া না পাগো এদিনর লো বাকিখিনি তো দি ন কারণ মোক কিমান বন্ধুক দিবা আছে পয়সা ইটা ইফালে পয়সা দিবা আছে সিফালে পয়সা দিবা আর সিনেমায়ের জিওকল যে ভাল পান মুগার মেখেলা দাম খারু কেন কে পয়সা না লাগব নাকি ও লাগিব 1 লাখ টাকা বিচারিছ তার মানে হি 7 বিঘা মাটি 7 বিঘা মাটি খেতি মাটি 7 বিঘা মাটি ও খেতি মাটি নিয়ে নাই কসে ও মো ফোন নাম্বার দিছ হো নাম্বার দিছ 7 বিঘা মাটি লাগে বলে মোক 1 লাখ টাকা লিবে দিবা লাগবে মো সিনেমায় আসছে গো বিয়া মাটি তারমানে মুগার মেখেলা ফোনের গহনা দিবা লাগবে না আঙুঠি পিন্ধিবা লাগবে মানে নহয় নহলে রাইজক ভাত খুব না লাগিব কেহে দিব রাইজক কি লাল মাটি রাইজক ভাত নোখোৱাকে মনে মনে নিবা দিব নেকি কেলা ন মোক মাহি পেলাব কেলা হয় না নহয় মই পুটি পুচি হে নিম তামোল পান বটা দিম রাইজক চেতাল বহিবা দিম এইজনী মই ইমান ভাল পাং ইমান ভাল পাং কম ন ভাত খুৱাম এগিলাচ কি সেয়া কাঢ়িব পাম কাৰণ তামোল পাণ বটা দি কে দৰা কইনা হৈ গে সেয়া কাঢ়িব পাম তাৰপিছতহে ভগৱানে ভাল পাব নৰমণি ছোৱাকে ভাল পাব লাগিব তাৰপিছত ভগৱানে ভাল পাব এতিয়া হে ভগৱানে ভাল পাব বিদা এইখিনি নকওঁ অ অকমান খিনি নিউজত আৰু কচোন 1 লাখ টকা দিব লাগিব কচোন মই কাৰণ 7 বিঘা মাটি আমাৰ ফালে বিচাৰিছে আৰু আৰু দোকান বনাই দিম নহয় 1 লাখ টকাৰে 40,000 টকাৰ এখন দোকান বনাই দিম কিন্তু আহিলে একচুৱেলি বিৰাট ধুনীয়া নহয় কষ্ট কৰিব কিন্তু তাৰমানে ধান কাটিব যাবা না ধান ৰুব যাবা না খালি দোকানতে থাকিলে হল সি কষ্ট কৰি মানে নিদিয়ে কিন্তু নেদম চাউল চালি চাউল দালি আলু পিঁয়াজ নহৰু চহৰু সব দোকানতে থাকিব খালি সি দোকানত থাকিব বিদ্যা দেহা বহুত কাষ্টমাৰ আহিব তাৰ মুখখন চাই চাই হওক বিদ্যা কাষ্টমাৰ আহিব পইচা পাব সি মনতে পৰি 3টা বাজিলে মনত পৰি দিয়া কি লোকে সোমাই আছো নিচিনা লাগে ভাবো ন বহুত আলহী উঠতে যাব তহঁতেও যাবি কেতিয়াবা শুনে নহয় মই যেতিয়া বিয়া কৰিম তহঁতেওতো যাবি না তাৰপিছত মোৰ ঘৰতো দেখা পাবি কি বঢ়িয়া ঘূৰণীয়া টেবুল চেপ কৰি থাকিব বহুত বহুত ই থাকে দেখাই পাবি ভাল পাব সি আমিও যাম হয়নে নহয় আৰু কিমান লৰা ছোৱালী ভাল পাব সেটা ৰাইজেও ভাল পাব হয়নে নহয় সেনেকুৱা মই বিচাৰো গানটো গাই দিলাম চেংচেঙি বিহুতলি লৈ কেনে যায় তাৰমানে বিহুতলি দেখা পায় সিহে দেখা দিছে এইফালে দি যা ইফালে দি যা আৰু পাছক দিয়া ইয়াত যি বিহু এয়া সোণালী জয়ন্তী বৰষুণ দিয়াৰ কাৰণেহে মানুহ নহলে মই তাৰ আগতেও ইয়াত বিহু চাচো একদম সিফালে কমাৰ কচি পৰা আহিকে হ'ল চাইকেল মাৰি কে আহিছো মই বিহু চাবা ইয়াত 2 বছৰ হ'ল এইটো সোণালী জয়ন্তী তাৰমানে কিমান বছৰ পিছতে সোণালী জয়ন্তী পাতে শুনে নহয় কুমাৰ কচি মানুহ আহিছিল জেঠীমা
একচুয়ালি গাহৰিও মতা দুটা আছে পুহি থৈ দিয়া হ'ল সেইকেইটা তাৰমানে ডাঙৰে জোনমনি বাইক এটা গাহৰি পুহিবৰ কাৰণে মই কষ্ট কৰি আছো গাহৰি পুহিবা দিলে আমাক লাগে না আমি ট্ৰাইবেল মানুহ এটা গাহৰিত যদি 20,000 টকা পায় দশটা গাহৰি পুহিলেচোন 1,00,000 ওপৰ পইচা পাওঁ যাম হয়নে নহয় আমি ধনী নহয় কাই হব 2,00,000 ভাবিছো গাহৰি পুহিব লাগিব হয়নে নহয় মোৰ কথা এইবিলাক ভাল লাগে না একদম বঢ়িয়া আৰু ভাল কথা কৈছো।